नमस्कार मोदपल राजधानी नतुन दिल्ली राजपथर यह दृश्य आपुनी निश्चय टिभिर पर्दात देखिसे भारतर इतिहास एबारे सागे प्रथमबारर बाबे प्रदूषणर बाबे लकडाउन घोषणा करिबलगिया हैछे। दिल्लीत सकलो विद्यालय महाविद्यालय बन्ध हुई आछे एकमात्र प्रदूषणर बाबे कार्यालय चलिछे 50% कर्मचारीरे किन्तु दिल्लीर बतास एतियाओ विषाक्त हुई आछे एदिन दिल्ली दरे हो पड़ निकी अखमो ए विषय तो आज आम आलोचना करम राउंड द क्लक डांगर खबर शितानत आपनक जानम जे प्रदूषण रोधिबले किदरे कठोर हैछे उच्चतम न्यायालय ए विषय वितंग खबरले जोवार पूर्वे चाइ लो आहक दिनटोर चर्चित भिडिओटो जीप चलाय थका मानुजनक चिनिबले आपुनार निश्चय असुविधा हुआ नाइ। तेओ बिहारर प्राक्तन मुख्यमंत्री देशर प्राक्तन रेलमंत्री आरु अन्यतम जनप्रिय राजनीतिक लालू प्रसाद यादव सम्प्रति लालू प्रसाद यादव असुस्थ किडनी असल हो पड़िछे सिंगापुरत ट्रांसप्लांटर कथा चलि आछे हे बेसिभाग समय कटाय दिल्लीर जियरीर घरत आदालतत चलि थका एटा गुसर संक्रांतत तेओ गैछिल बिहारर राजधानी पाटनालै पाटनार राजपथत एइदरे एखन खोला जीप चलुवा अवस्थात देखा गल लालू प्रसाद यादवक তেও যেন কব বিচাৰিছে বিহাৰৰ ৰাজনীতিত লালু প্ৰসাদৰ প্ৰত্যাৱৰ্তন হবই। এতিয়া আহিছো দিনটোৰ ডাঙৰ খবৰটোলৈ। ডাঙৰ খবৰ হ'ব লাগিছিল কৃষি আইন বাতিলত কেন্দ্ৰীয় কেবিনেটৰ অনুমোদন অথবা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বৈঠক। বঙাইগাঁৱত অনুষ্ঠিত অসম চৰকাৰৰ কেবিনেট বৈঠকতো কেইবাটাও ডাঙৰ সিদ্ধান্ত লোৱা হৈছে। ক্ৰিপ্টো কাৰেন্সি নিয়ন্ত্ৰণৰ বাবে চৰকাৰে আইন প্ৰণয়ন কৰিব। এই সকলোবোৰ ডাঙৰ খবৰৰ মাজতো আজিৰ ডাঙৰ খবৰ শিতানত আপোনাক জনাবলৈ ওলাইছোঁ আমাৰ সকলোৰে জীৱনৰ লগত জড়িত এটা অতি গুৰুত্বপূৰ্ণ বিষয়। এই বিষয়টোলৈ এতিয়া দেশৰ সৰ্বোচ্চ ন্যায়ালয় চিন্তিত হৈ পৰিছে। ভাৰতত লাহে লাহে প্ৰদূষণে নীৰৱ ঘাতকৰ ৰূপ ধাৰণ কৰিছে। দিল্লী তাৰ জ্বলন্ত উদাহৰণ। কিন্তু প্ৰদূষণে কেৱল দিল্লীয়ে নহয় সমগ্ৰ ভাৰতকে গ্ৰাস কৰি আনিছে। চিকিৎসা বিজ্ঞানৰ বিখ্যাত জাৰ্নাল লানচেটত অলপতে প্ৰকাশ পাইছিল এখন গুৰুত্বপূৰ্ণ প্ৰতিবেদন। এই প্ৰতিবেদন অনুসৰি 2019 চনত বায়ু প্ৰদূষণৰ ফলত মৃত্যু 17 লাখ লোকৰ। হাওঁফাওঁৰ কৰ্কট ৰোগৰ 37.6% কাৰণ বায়ু প্ৰদূষণ। বায়ু প্ৰদূষণৰ বাবে ভাৰতৰ লোকচান 2,60,000 কোটি। এই উদ্বেগজনক তথ্য প্ৰকাশৰ পাছতো আমাৰ চৰকাৰ জনতা মুঠেই সজাগ নহয় বায়ু প্ৰদূষণক লৈ। শেহতীয়া দেৱালীত লাখ লাখ টকাৰ ফটকা ফুটাই জনসাধাৰণে দিলে চৰম অসজাগতাৰ পৰিচয়। বায়ু প্ৰদূষণ ৰোধ কৰিবলৈ চৰকাৰৰ তৰফৰ পৰাও কোনো উল্লেখযোগ্য পদক্ষেপ লোৱা হোৱা নাই, যাৰ বাবে ভাৰতৰ বতাহ ক্ৰমশঃ বিষ্ময় হৈ উঠিছে। দিল্লীৰ শেহতীয়া পৰিৱেশ চালেই ধাৰণা কৰিব পাৰি যে প্ৰদূষণে কিদৰে ঘাতকৰ ৰূপ লৈছে। তাৰ পাছতো ইয়াক লৈ চৰকাৰৰ কোনো চিন্তা চৰ্চা নাই। অৱশেষত প্ৰদূষণক লৈও কঠোৰ স্থিতি ল'বলগীয়া হৈছে উচ্চতম ন্যায়ালয়ে। বুধবাৰে বায়ু প্ৰদূষণক লৈ শুনানি গ্ৰহণ কৰি উচ্চতম ন্যায়ালয়ে কেন্দ্ৰীয় চৰকাৰক কঠোৰ ভাষাৰে কয় যে যেতিয়া বতৰ বেয়া হয় তাৰ প্ৰতিকাৰৰ বাবে আগতীয়া ব্যৱস্থা গ্ৰহণ কৰিব লাগে। বায়ু প্ৰদূষণ ৰোধৰ বাবেও আগতীয়া ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল। ৰাজধানী দিল্লীৰ আজি যি অৱস্থা হৈছে কল্পনা কৰক বিশ্বই আমাৰ বিষয়ে কি ভাবিছে। উচ্চতম ন্যায়ালয়ে অহা 3 দিনৰ পাছত দিল্লীৰ প্ৰদূষণ সন্দৰ্ভত আকৌ পৰ্যালোচনা কৰিব। কিন্তু উচ্চতম ন্যায়ালয়ত শুনানি অনুষ্ঠিত হোৱা দিনটোত দিল্লীৰ এয়াৰ কোৱালিটি ইনডেক্স আছিল 357, যাক প'ৰ কেটেগৰী বুলি কোৱা হয়। এতিয়া আপুনিও নিশ্চয় গুৱাহাটীৰ বায়ুমণ্ডলৰ বিষয়ে জানিব বিচাৰিব, কিন্তু তাৰ আগতে কিদৰে বায়ুমণ্ডলৰ গুণাগুণ নিৰূপণ কৰা হয় সেয়া আপোনালোকক জনাই ল'ব বিচাৰিছোঁ। এয়াৰ কোৱালিটি ইনডেক্স 0-50ৰ ভিতৰত থাকিলে তাক ভাল বুলি কোৱা হয়। এয়াৰ কোৱালিটি ইনডেক্স 51-100ৰ ভিতৰত থাকিলে মডাৰেট, 101-150ৰ ভিতৰত থাকিলে আনহেল্ডি ফৰ চেঞ্চিটিভ গ্ৰুপ, 151-200ৰ ভিতৰত থাকিলে আনহেল্ডি বুলি গণ্য কৰা হয়। এতিয়া চাওঁ হওক গুৱাহাটীৰ আজিৰ দিনটোৰ এয়াৰ কোৱালিটি ইনডেক্স। গুৱাহাটীৰ বুধবাৰৰ এয়াৰ কোৱালিটি ইনডেক্স হৈছে 122, অৰ্থাৎ এই বায়ু চেঞ্চিটিভ গ্ৰুপ বা শ্বাস প্ৰশ্বাসজনিত ৰোগত ভুগি থকাসকলৰ বাবে আনহেল্ডি। এই ইনডেক্সে 150ৰ সীমা অতিক্ৰম কৰাৰ লগে লগে হি হৈ পৰিব সকলো লোকৰ বাবে অনুপযোগী। ইয়াৰ পৰা সহজতে বুজিব পাৰি যে গুৱাহাটীৰ বায়ুমণ্ডলেও ক্ৰমাৎ ঘাতকৰ ৰূপ লৈছে। গতিকে ন্যায়ালয়ৰ কোনো নিৰ্দেশলৈ বাট চোৱাৰ সলনি চৰকাৰ জনসাধাৰণ সকলোৱে বিষয়টোলৈ সজাগ হোৱা উচিত। এতিয়া আহিছোঁ দিনটোৰ উক্তি শিতানলৈ। আজি এটা বিশেষ মন্তব্যৰ বাবে সংবাদ মাধ্যমৰ চৰ্চাত থাকে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। এখন সভাত ভাগ লৈ তেওঁ কি ক'লে চাই লওঁ আহক। আহোমে অসমত ভাল এটা প্ৰশাসনিক ব্যৱস্থা তৈয়াৰ কৰিছিলে, য'ত খাজনা ফাজনা উঠাই পালে, তাত আপোনাৰ কোষাগাৰ মানে কি কয় কোষাধ্যক্ষ, ইয়াত সেনাপতি, উপসেনাপতি, মন্ত্রী, এই নিয়োগৰ দ্বাৰা ৰাজ্যখন চলোৱাৰ সিষ্টেম আহোমে আমাক আনিছিল। তাৰপিছত ইঞ্জিনিয়ারিং টেকনোলজি এইটো আহোমে লগত লৈ আনিছিল সেইটো সময়ত। কিন্তু পিছত লাং পাং হৈ গ'ল। মইতো ভাবোঁ আহোমেতো মহিলা আনা নাছিল, ক্ৰছ মিলি
ক্রস মিৰি ঝমতে হমতে ইয়াত আলসিয়া তালসিয়া মানুহৰ লগত বিয়া হয় লাষ্টত আহোঁ কিবা কিবি ভাবাটো বাদ দিলে চিন্তা কৰাটো পাতা হৈ গ'ল জেনেৰেশ্যনৰ পিছত জেনেৰেশ্যন জেনেৰেশ্যনৰ পিছত জেনেৰেশ্যন আহি আহোমৰ যিটো মূল ব্লাড এই ব্লাডটো আপোনাৰ এই মানে কি কয় সাতশ আঠশ বছৰত নাইকিয়া হ'ল যিটো হিৰইজিম যিটো সফিষ্টিকেটেড যিবিলাক মানে ব্ৰেইন আছিল আকৌ সেইকাৰণে আহোম আছে কিন্তু আমাৰ ৰজা নাই তেতিয়া নৰ্মেল কিবা আমাৰ আহিব এইদৰে আহোম জনগোষ্ঠী সন্দৰ্ভত কেইবাটাও আজব মন্তব্য কৰে বিধানসভাৰ অধ্যক্ষগৰাকীয়ে। তেওঁৰ মতে আহোমসকলে ইয়ালৈ আহি ইয়াৰ ছোৱালী বিয়া কৰোৱাৰ ফলত তেওঁলোকৰ ভাবিব পৰা শক্তি লোপ পালে, যাৰ বাবে এতিয়া আহোম থাকিলেও ৰজা নাই। শেষত আহিছোঁ আজৰিপুৰৰ কামৰ শিতানলৈ। দিনটোৰ কৰ্মব্যস্ততা, হাজাৰটা চিন্তা, সমাজ ৰাজনীতিৰ বাতৰি চোৱাৰ পাছত আপোনাক নিশ্চয় অলপ অৱসৰৰ প্ৰয়োজন। এটা গানে অৱসৰৰ মুহূৰ্তটো অতি জীপাল কৰি তুলিব পাৰে, সেয়ে এটা নতুন গানৰ খবৰ আজি আপোনালোকক দিবলৈ ওলাইছোঁ। দীৰ্ঘদিনৰ বিৰতিত মুক্তি পাইছে ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ কণ্ঠশিল্পী তৰালী শৰ্মাৰ কণ্ঠত এটি নতুন গান। তেওঁৰ দেউকা শীৰ্ষক নতুন এলবামটোৰ প্ৰথম গান মাতিলেই নামি অহা জোনাক আপুনি এতিয়া মন গ'লেই শুনিব পাৰিব। গানটোৰ কথা আৰু কণ্ঠ সকলো তৰালী শৰ্মাৰ। আশা কৰোঁ আপুনি নিশ্চয় শুনিব। আজিৰ ৰাউণ্ড দি ক্লকত ইমানেই আছিল খবৰ। শুভৰাত্ৰি। কাহে খুলি বুজাব নোৱাৰে।